हेलो दोस्तों वेलकम बैक टू माय चैनल बद्रुल स्पेस এতিয়া আছো হাফলং টাউনতে আছো ৰাতি ইয়াতে আছিলো এতিয়া আমি গৈ আছো জাতিংগা কিহৰ কাৰণে ফেমাস হয় আপোনালোকে জানে মানে চৰাই ইয়াত আহি সুইচাইড পইণ্ট বুলি কয় চৰাইৰ এতিয়া তাত গৈ চাও কি হয় মানে কিহৰ কাৰণে চৰাই সুইচাইড কৰে ইয়াত আৰু বাকিখিনি কি হয় কিহৰ কাৰণে সুইচাইড কৰে তাত গৈ কম মানে আপোনালোকক দেখাই কম তো বলক ভিডিওটো আৰম্ভ কৰোঁ আৰু চেনেলটো সাবস্ক্ৰাইব কৰা নাই যদি সাবস্ক্ৰাইব কৰি ল'ব তো বলক আমাৰ যাত্ৰাটো আৰম্ভ কৰোঁ You don't see the things I see. I'll tell you things you won't believe. Above the skies overseas, I hear them all, those places calling me. To never give up, to never back down. You get through the storm. Even the night's the darkest before the dawn. Live your ব্রিজ এইটো কি ধুনীয়া লাগিছে ব্রিজখন চব এইখনে লেক হয় লেকটো এতিয়া পানী শুকাই গ'ল লেকটো এইফালে পানী নাই পানী থাকিলেতো আপুনি ইয়াৰ পৰা নাও দি আপুনি গোটেই চিটিখন ফুৰিব পাৰে মই লেকটো যোনফালে গৈছে লেকটো এই লেকটো পানী শুকাই গ'ল ভাবিছিলোঁ লেকটোত উঠিম লেকটো মানে নাৱত উঠি ঘূৰিম এইটো এনেকৈ হ'লে কেনেকৈ উঠিম নাৱত পানী ইমানখিনি আছে উঠিব নোৱাৰিম আৰু বহুতে বহি এনেই আড্ডা মাৰি থাকে ঠাণ্ডা পৰিব ন সেইকাৰণে চৰিফুল লেকটো শুকাই গ'ল ভাবিছিলোঁ নাও দি যাম তো বোট ৰাইড কৰিম ভাল লাগিল আৰু বোট ৰাইড কৰিলে গোটেই চিটি ফুৰিলে হয় ন কিন্তু এতিয়া শুকাই গ'ল আৰু যোৱাকালি ট্ৰেকিঙৰ কাৰণে মোৰ এতিয়া মানে চব এনেকুৱা লাগিছে পচি গৈছে এনেকুৱাই লাগিছে মোৰে আৰু আকৌ শুব মন গৈ একো নাই অলপ কষ্ট কৰিব লাগিব এইটোতো হেংগিং ব্ৰিজ হয় নেকি এইখন হেংগিং ব্ৰিজ হয় পিছফালে লেকটো আছে পানী থাকিব লাগিছে তেতিয়া ভাল লাগিলে হয় পানী থাকিলে লেকত চাকে একোৱেই নাই পানীও অলপ আছে এতিয়া এইখিনি আৰু কি দেখাম লেকটোতো এতিয়া ভালকৈ দেখাবই নোৱাৰিম আপোনালোকক বলক এতিয়া জাতিংগাই যাওঁ ভিউ পইণ্টত যাম হাফলং ভিউ পইণ্ট মানে আব্ৰাহাম ভিউ পইণ্ট ব'লা তাত যাওঁ ইয়াৰ পৰা মানে ৰাস্তাতে পাই আছোঁ ভিউ পইণ্টবিলাক আপোনালোকক দেখাই মানে গৈ আছোঁ হাফলং টাউনৰ পৰা জাতিংগা এটা হয় গাঁও হয় আৰু ছুইচাইড পইণ্ট হয় এটা জেগা এতিয়া ৰাস্তাতে গৈ থাকোঁ আৰু দেখাই থাকোঁ চব ভিউ পইণ্ট চব দেখাই থাকোঁ ব'লক live your dream. It's the sound of soul in me. Live your life, live your dream. Oh, you in when you believe. ভিউ পইণ্টটো এইটোৱে আছিল মোৰ পিছফালে যিটো চাই আছে সেইটোৱে আছিল ভিউ পইণ্ট কিন্তু ভাঙি দিলে ভিউ পইণ্টটো ইয়াতে আছিল মানে দোকানী কৰিছিলোঁ কৈছে তাৰপিছত ভিউ চাওক কি ধুনীয়া আব্ৰাহাম ভিউ পইণ্ট বুলি কয় ভাঙি দিছে ইয়াতে চাওক কিবা খাই লওঁ ভোক লাগি আছে ন Not easy from the start. তো ইয়াতে ফ্ৰাইড ৰাইচ খাই লওঁ চিকেন ফ্ৰাইড ৰাইচ ভোক লাগি গৈছে খাই লওঁ আৰু ভালেই বনাইছে টেষ্টি হৈছে চব কেনেকুৱা হৈছে ভাল হৈছে খাই লওঁ আৰু To never give up, to never back down. I believe it's true. Every day the sun rises again for you. Live your life, live your dream. It's the sound of soul. এতিয়া এইখিনিত আহিছোঁ ইয়াত লিখা আছে বাৰ্ড ৱাটছ টাৱাৰ জাতিংগা অল্ড এতিয়া কোনফালে যাব লাগিব ওপৰতে যাব লাগে নে এইফালে আকৌ যাব লাগে কাৰোবাক সুধি ল'ব লাগিব মানুহে নাপাওঁ সুধিবলৈ তো এইফালেদি আহিব লাগে এইফালেদি আহিলোঁ এতিয়া এই ওপৰত যাব লাগিব চাবলৈ ওপৰত যাওঁ আৰু দেখাওঁগৈ ভিউটো চাওক কি ধুনীয়া ইয়াতো এই ওপৰতে আহিছোঁ এই ওপৰত যাওঁ আৰু দেখাওঁগৈ মেইন পইণ্ট কোনটো হয় এইফালে তলেদি আহিব পাৰি মানে তলদি আহিলে এইফালে খোজকাঢ়ি আহিব লাগে গাড়ী লৈ আহিছোঁ ন তো বাইক ইয়াত উঠাই দিছোঁ ওপৰত যাওঁ আৰু দেখাওঁগৈ
এইখিনিয়ে হয় য'ত চৰাইয়ে ছুইচাইড কৰে। অক্টোবৰ নৱেম্বৰ মাহত বেছিকৈ হয়, মানে এতিয়া টাইম নহয়, তেতিয়াতো অলপ ঠাণ্ডা থাকে ন। চৰাইবিলাকে বহুত জেগাৰ পৰা চৰাই আহে, পৰিভ্ৰমী চৰাই বহুত চৰাই আহে ইয়াত, আহি ছুইচাইড কৰে। বহুত ৰিচাৰ্চ গৱেষণা কৰিছে, কিন্তু একো গম পোৱা নাই ৰিচাৰ্চ কৰিও, মানে চৰাইবিলাকে ইয়াত আহি ছুইচাইড কিয় কৰে, কিয় মৰি যায় গম পোৱা নাই। আৰু বহুতৰ মতে বহুত কিবা কিবি মানে ব্যাখ্যা কৰিছে, এইবিলাক এতিয়া চবৰ কথা কি ক'ম আৰু, বহুত ন মানে ক'লে শেষ নহ'ব আৰু ক'লে। অক্টোবৰ নৱেম্বৰ মাহত আপোনাৰ ৰাতি 7টাৰ পৰা 10টালৈকে চৰাইবিলাক ইয়াত মৰি থাকে। মানে জাতিংগা এইটো আপোনাৰ এটা জেগা নহয়, মানে এটা গাঁৱৰ নাম হয় জাতিংগা। গোটেই গাঁৱতে এনেকুৱা হয়। ৰাতি মানে ভাগৰ লাগি গৈছে, ৰ'ব কৈ আছোঁ। এয়া চাওক, ইয়াতে চৰাইবিলাকে ছুইচাইড কৰে। ভিউটো চাওক এনেকুৱা, মানে যেতিয়া আপোনাৰ পূৰ্ণিমা নহয়, এই চন্দা মামাৰটো অলপ অলপকৈ ওলায়, মানে কেনেকৈ ক'ম আৰু, অলপ অলপকৈ পোহৰ ইমান নাথাকে, অমাৱস্যা নহয়, তেতিয়া চৰাইবিলাক আহি পেলাই চকুৰে নেদেখে নে কাণেৰে নুশুনে। কোনোবাই কৈছে আহি লাইটত খুন্দা মাৰে, কোনোবাই কৈছে বেছি বতাহৰ কাৰণে আহি সিহঁতৰ যিটো স্পীড থাকে, স্পীডটো কণ্ট্ৰল কৰিব নোৱাৰে, সেইকাৰণে পৰি খুন্দা মাৰি মৰি যায়। ইয়াত ছেপ্টেম্বৰ আৰু নৱেম্বৰত বাৰ্ডছবিলাক আহে, মানে আহে। উইকিপিডিয়াত মই চেক কৰা মতে বহুত কেইজনে মানে নিজৰ মতামত ৰাখিছে। বহুত মানুহে কৈছে ৱালত আহি পেলাই মানে টাক্কাৰ মাৰি দিয়ে, আৰু সেইটো টাইমত মানে মুনৰ পাৱাৰ নাথাকে, প্লাছ মানে চন্দা মামাৰটো অলপ অলপ ওলায় আৰু ফগি হয়, ঠাণ্ডাৰ ফগি থাকে। তো চৰাইবিলাক আহি পেলাই মানে একো নাপাই পেলাই তলফালে আহি থাকে, আৰু ইয়াত লাইট চাইট দেখে, লাইট চাইট দেখি পেলাই আহি পেলাই লাইটত মাৰি দিয়ে, আৰু কোনো ৱালত মাৰি দিয়ে। বতাহ বেছি থাকে ন, তো যিটো চৰাইৰ স্পীড হয় কণ্ট্ৰল কৰিব নোৱাৰে, খুন্দা মাৰে। কিন্তু বহুত জেগাৰ পৰা চৰাই আহে, বহুত চৰাই। এইখন গোটেই গাঁওখনতে এনেকুৱা হৈ যায়। এতিয়াতো অক্টোবৰ নৱেম্বৰ মাহত আহিলে এইবিলাক তলত আপুনি চৰাই দেখা পাব, মৰি আছে চৰাই। এতিয়া দেখাব লাগে, চাই যাওঁ জেগাটো। এইখন হৈছে জাতিংগা চৰাই ছুইচাইড পইণ্ট। চৰাই বহুত জেগাৰ পৰা আহি ইয়াতে মৰে কিয়? এইটো সিহঁতৰ কাৰণে তীৰ্থস্থল নেকি? ইয়াত মৰিলে সিহঁতে এইটো এটা মিস্ট্ৰী হৈ আছে আজিলৈকে। এইটো কোনেও ধৰিব পৰা নাই কিয় হয়। সেইটো তীৰ্থস্থান নেকি? এইটো ইয়াত ছুইচাইড কৰিলে সিহঁতে স্বৰ্গত যাব, তেনেকুৱা নেকি? চবৰেতো এনেকুৱা থাকে ন, তো চৰাইবিলাকৰ কাৰণে হ'ব পাৰে। নহ'লে ইমান দূৰৰ পৰা বহুত জেগাৰ পৰা চৰাই আহে ন, ইয়াত আহি মাৰে কিয়? বেলেগ জেগা পোৱা নাই, কিবা এটা ৰহস্য আছে ইয়াত, নহ'লে এনেকৈতো নহয় ন। সেইখনেই জেগা চাই লওক ভালকৈ। চৰাইবিলাক এই বাঁহ গছত খুন্দা খাই যায় নেকি? বাঁহ গছত খুন্দা খাই চাগে ওলাব নোৱাৰে, সেইকাৰণে মৰি যায়। বাঁহ গছকেইটা চাওকচোন কিমান ডাঠকৈ আছে। তো ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আপুনি যদি ইয়াত অক্টোবৰ নৱেম্বৰ মাহত আহে, ইয়াত চৰাই পাব আপুনি, মানে মৰি যায় ন, ৰাতি মৰে, তো দিনত আপুনি চৰাই চাব পাৰিব, বহুত চৰাই মৰে বহুত। তো সেইটো টাইমত আহি যাব। কিন্তু এতিয়া আহিছোঁ ন, সেইকাৰণে একো দেখা পোৱা নাই। আপুনি আহিলে এইটো টাইমত আহি চাব পাৰিব চৰাই। তো এই ব্লগটো ইয়াতে সমাপ্ত কৰোঁ, আৰু বাই বাই।